যুব প্রজন্মৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈছে। কৰ্কট ৰোগত আক্ৰান্ত অভিনেতাগৰাকী মহানগৰীৰ হেলথ চিটি হস্পিটেলত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে। উন্নত চিকিৎসাৰ বাবে আৰ্থিক সহায়ৰ প্ৰয়োজন অভিনেতা কিশোৰ দাসক। যুব প্রজন্মৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈছে। কৰ্কট ৰোগত আক্ৰান্ত অভিনেতাগৰাকী মহানগৰীৰ হেলথ চিটি হস্পিটেলত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে। উন্নত চিকিৎসাৰ বাবে আৰ্থিক সহায়ৰ প্ৰয়োজন অভিনেতাগৰাকী। কিশোৰ দাসৰ ষ্টেট বেংকৰ মিৰ্জা শাখাৰ একাউণ্ট নম্বৰত আপুনিও আৰ্থিকভাৱে সহায় কৰিব পাৰে। ষ্টেট বেংক অফ ইণ্ডিয়াৰ একাউণ্ট নম্বৰ হৈছে 2019386435, IFSC কোড SBIN000522, আনহাতে 8751091723 নম্বৰত গুগল পে' কৰিও আপুনি আৰ্থিক সহায় আগবঢ়াব পাৰে জনপ্ৰিয় অভিনেতাগৰাকীক। আপোনাৰ আৰ্থিক সহায়ে অভিনেতাগৰাকী পুনৰ সুস্থ হৈ উঠক আমিও তাকে কামনা কৰিছো। উল্লেখযোগ্য যে কামৰূপ জিলাৰ মিৰ্জাৰ বাসিন্দা জনপ্ৰিয় অভিনেতা কিশোৰ দাস। কিশোৰ দাসে কেইবাখনো ধাৰাবাহিকত অভিনয় কৰাৰ লগতে বহুকেইটা দৃশ্য শ্ৰব্য গীতত অভিনয় কৰি দৰ্শকৰ মাজত জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে। পুনৰবাৰ জনাইছো, যুৱ প্ৰজন্মৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈছে। কৰ্কট ৰোগত আক্ৰান্ত অভিনেতাগৰাকী মহানগৰীৰ হেলথ চিটি হস্পিটেলত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে। উন্নত চিকিৎসাৰ বাবে যথেষ্ট পৰিমাণৰ টকা প্ৰয়োজন কিশোৰ দাসক। জনপ্ৰিয় অভিনেতাগৰাকীক আপুনিও আৰ্থিকভাৱে সহায় কৰিব পাৰে। ষ্টেট বেংক মিৰ্জা শাখাৰ কিশোৰ দাসৰ একাউণ্ট নম্বৰত আপুনি আৰ্থিকভাৱে সহায় কৰিব পাৰে। একাউণ্ট নম্বৰ হৈছে 2019386435, সহায় কৰিব পাৰে। বৰ্তমান দুৰাৰোগ্য কৰ্কট ৰোগৰ সৈতে যুঁজ দি আছে জনপ্ৰিয় অভিনেতাগৰাকী। কান্দিলে জানা পুরুত পুরুত তোলৈ মনত পড়ি থাকে পুরুত পুরুত কেনু রহন ঘহি দিলি কলি যাতু তোরে যদি ভাহিছে মোর দুঃসকুত ও দেহা তুরুত তুরুত ও দেহা তুরুত তুরুত
চকু মেলি তোক বুকুতে পালে আর কি লাগে নো জিয়া বলে যদি তুই।